মোদী কেবিনেটত দুজনকৈ অসমৰ মন্ত্ৰী, দুইজনেই পালে গুৰুত্বপূৰ্ণ দপ্তৰ, দুয়ো দায়িত্ব ল'লে নিজ নিজ মন্ত্ৰালয়ৰ। দেওবাৰে সন্ধিয়া শপত গ্ৰহণ কৰিছিল 72-জনীয়া নৰেন্দ্ৰ মোদী মন্ত্ৰীসভাই, কিন্তু শপত গ্ৰহণৰ 24 ঘণ্টাৰ পাছতো বিতৰণ কৰা হোৱা নাছিল নতুন মন্ত্ৰীসকলৰ দপ্তৰসমূহ। অৱশেষত সকলো জল্পনা কল্পনাৰ অন্তত সোমবাৰে সন্ধিয়া ঘোষণা কৰা হ'ল মন্ত্ৰীসকলৰ দপ্তৰসমূহ। সৰ্বানন্দ সোণোৱালে পালে পূৰ্বৰ বন্দৰ, জাহাজ আৰু জল পৰিবহণ দপ্তৰৰ দায়িত্ব। সোণোৱালৰ আয়ুষ মন্ত্ৰালয় কৰ্তন হ'ল। পবিত্ৰ মাৰ্ঘেটাক দিয়া হ'ল বৈদেশিক পৰিক্ৰমাৰ ৰাজ্যিক মন্ত্ৰীৰ দায়িত্ব। লগতে বস্ত্ৰ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰীৰো দায়িত্ব। দেওবাৰে কেন্দ্ৰীয় মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰা সৰ্বানন্দ সোণোৱালে সোমবাৰে দপ্তৰ বিতৰণৰ কিছু সময়ৰ পাছতেই কেন্দ্ৰীয় বন্দৰ, জাহাজ আৰু জলপথ বিভাগৰ দায়িত্ব গ্ৰহণ কৰে। তেওঁক সংগ দিয়ে কাজিৰঙাৰ নৱনিৰ্বাচিত সাংসদ কামাখ্যা প্ৰসাদ তাছাৰ লগতে বিধায়ক অমিয় প্ৰিয়া আৰু আন কেইবাজনো বিজেপি নেতাই। দায়িত্ব গ্ৰহণ কৰি উত্তৰ পূবৰ উন্নয়নৰ হকে কাম কৰাৰ অংগীকাৰ ঘোষণা কৰিলে সোণোৱালে। নিশ্চিতভাৱে উত্তৰ পূৰ্বাঞ্চলৰ 18খন আপোনালোকে জানে স্বীকৃতিপ্ৰাপ্ত ৰাষ্ট্ৰীয় জলপথ আছে, গতিকে সেই নদীৰ বুকুত আগন্তুক দিনত যাতায়াত আৰু যোগাযোগ সুচল কৰি তুলিবৰ বাবে নতুন নতুন আঁচনি তাত ৰূপায়ণ কৰা হ'ব। গতিকে মই ভাবোঁ যে ইয়াৰ যোগেদি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ অৰ্থনীতি বুনিয়াদ গঢ় দিয়াৰ ক্ষেত্ৰত নিশ্চিতভাৱে আমাৰ জলপথে এটা উল্লেখযোগ্য, আমাৰ মন্ত্ৰালয়ে উল্লেখযোগ্য ভূমিকা পালন কৰে। নৰেন্দ্ৰ মোদীৰ বিকশিত ভাৰতৰ লক্ষ্যত উপনীত হোৱাৰ বাবে তেওঁৰ দপ্তৰে যৎপৰোনাস্তি চেষ্টা কৰিব বুলি মন্তব্য কৰে। বহুখিনি উল্লেখযোগ্য কাম কৰিবলৈ সক্ষম হৈছে। ঠিক তেনেধৰণে আগন্তুক দিনত পোৰ্ট শ্বিপিং ৱাটাৰৱেজ মন্ত্ৰালয়ক অধিক শক্তিশালী ৰূপ দিয়া হ'ব আৰু যিখিনি আমাৰ ইতিমধ্যে আঁচনি কাম চলি আছে সেই আঁচনিবিলাক সাগৰমালাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ যিবিলাক আমাৰ ভিছন প্লেন আছে সেই ভিছন প্লেনবিলাকক কাৰ্যক্ষম কৰি তুলিবৰ বাবে আগন্তুক দিনত অধিক শক্তিশালী পদক্ষেপ গ্ৰহণ কৰা হ'ব আৰু আমাৰ লক্ষ্য থাকিব যে ভাৰতবৰ্ষৰ বিশ্বৰ বুকুত তৃতীয় বৃহৎ অৰ্থনীতি হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত অন্যান্য মন্ত্ৰালয়ৰ দৰে পোৰ্ট শ্বিপিং ৱাটাৰৱেজ এই মন্ত্ৰালয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। আনহাতে পবিত্ৰ মাৰ্ঘেৰিটে আজি পুৱা বস্ত্ৰ বিভাগৰ কেবিনেট মন্ত্ৰী গিৰিৰাজ সিঙৰ সৈতে একেলগে দায়িত্ব গ্ৰহণ কৰে। গুৰুত্বপূৰ্ণ বিভাগটোৰ দায়িত্ব লৈ অসমৰ বস্ত্ৰ উদ্যোগক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত প্ৰাধান্য দিব বুলি ঘোষণা কৰে। শিক্ষা দীক্ষা গৱেষণা আজি যিখিনি কথা পাতিলো সামগ্ৰিকভাৱে এনেকুৱা কথা নহয় যে কিবা এখন গৈ আমাৰ সদিয়াবা ধৰি থাকিব। সামগ্ৰিকভাৱে দেশৰ বস্ত্ৰ উদ্যোগ, ইয়াৰ বিপণন, ইয়াৰ এক্সপৰ্ট যিদৰে প্ৰায় 35 লাখ কোটি টকা আমাৰ ভাৰতৰ পৰা ৰপ্তানি হয়, গতিকে এই কথাবিলাক খুব গুৰুত্বপূৰ্ণ আৰু এনেধৰণৰ কথাবিলাকে সমগ্ৰ দেশৰ লগতে অসমকো লাভান্বিত কৰিব। ইয়াৰ পাছতেই তেওঁ বৈদেশিক পৰিক্ৰমা দপ্তৰৰ ৰাজ্যিক মন্ত্ৰীৰো দায়িত্ব গ্ৰহণ কৰে। দিল্লীৰ পৰা চাণক্য হাজৰিকাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।